ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত যোৱা 20 ফেব্ৰুৱাৰীৰ পৰা 22 ফেব্ৰুৱাৰীলৈ হৰফুকত 3 দিনীয়াকৈ আয়োজন কৰা হৈছিল দিবানৈখ বেডমিণ্টন প্ৰতিযোগিতা। উক্ত প্ৰতিযোগিতাত দলীয়ভাৱে অংশগ্ৰহণ কৰে হৰফুক অঞ্চলৰ বিভিন্নজন খেলুৱৈ। এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন অনুষ্ঠিত কৰা হয় যোৱা 22 ফেব্ৰুৱাৰী তাৰিখে। সেই মৰ্মে প্ৰতিযোগিতাত প্ৰথম, দ্বিতীয় আৰু তৃতীয় হিচাপে জয়লাভ কৰিবলৈ সক্ষম হোৱা যুৱক আৰু যুৱতীৰ দলসমূহলৈ আগবঢ়োৱা হয় উদ্যোক্তা মণ্ডলে নিৰ্ধাৰণ কৰা বঁটাসমূহ। উক্ত প্ৰতিযোগিতাৰ বঁটা বিতৰণী অনুষ্ঠানত উপস্থিত থাকে বিজেপিৰ ৰাজ্যিক সভাপতি তথা স্থানীয় বিধায়ক ৰঞ্জিত কুমাৰ দাস। হৰফুকত আয়োজিত এই দিবানৈশ বেডমিণ্টন প্ৰতিযোগিতাত যুৱ খেলুৱৈসকলৰ ভিতৰত প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছে ৰাহুল নাথ আৰু দিজু নাথে। প্ৰতিযোগিতাত দ্বিতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছে প্ৰাঞ্জল নাথ আৰু মৃত্যুঞ্জয় নাথে। প্ৰতিযোগিতাত তৃতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছে ঋতুৰাজ নাথ আৰু ধৃতিমান দাসে। আৰু শ্ৰেষ্ঠ খেলুৱৈ হিচাপে বঁটা লাভ কৰিবলৈ সক্ষম হৈছে ৰাহুল নাথে। যুৱতী খেলুৱৈসকলৰ ভিতৰত প্ৰথম স্থানত জিলিকিবলৈ সক্ষম হৈছে সুন্তৰা নাথ আৰু চিলিমণি দাস। দ্বিতীয় পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে গৌৰীপ্ৰিয়া নাথ আৰু প্ৰিয়ংকা নাথ। আৰু তৃতীয় পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে বনস্মিতা মিশ্ৰ আৰু ফণীতা ৰয়। ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত বিশেষকৈ সমষ্টি ভিত্তিক আমাৰ যি চকচকা ব্লক যুৱ মৰ্চা আছে, বৰপেটাৰ যুৱ মৰ্চাৰ যি সমিতি আছে, বহুদিনা যুৱ মৰ্চাৰ সমিতি প্ৰথমবাৰৰ বাবে এনেকুৱা এখন সুন্দৰ বেডমিণ্টন প্ৰতিযোগিতা পাতি পেলাই আমাৰ হৰফুক সমষ্টিৰ উঠি অহা যিসমূহ খেলুৱৈ আছে, বেডমিণ্টনৰ খেলুৱৈ আছে, তেওঁলোকক উৎসাহ দিয়াৰ কাৰণে মই তেওঁক ধন্যবাদ জনাইছোঁ। আৰু ইতিমধ্যে তেওঁলোকে আজি কিছুদিন আগতে ক্ৰিকেটো অনুষ্ঠিত কৰিছিলে বৰপেটাৰ হৰফুকত ভলীবলো অনুষ্ঠিত কৰিছিল। আৰু মই যিটো ৰাইজৰ পৰা যিটো ফিডবেক পাইছোঁ বা খেলুৱৈৰ যি ফিডবেক পাইছোঁ বা ক্ৰীড়াপ্ৰেমীৰ ফিডবেক পাইছোঁ, সকলোৱে শলাগ লৈছে আৰু ময়ো আশা কৰিছোঁ যাতে প্ৰতি বছৰে যাতে যুৱ মৰ্চাই যাতে এনেকুৱাকৈ যাতে খেল যাতে অনুষ্ঠিত কৰি যাতে ধাৰাবাহিকতাটো যাতে অক্ষুণ্ণ ৰাখে যাতে তাকে মই আহ্বান জনাইছোঁ তেওঁলোকক। কেমেৰা পাৰ্চন নৱজ্যোতি দাসৰ সহযোগত ৰাহুল আৰু মৃন্ময় নাথৰ ৰিপৰ্ট হৰফুক 24।